গেৰেজৰ দৰ্জা নিজে নিজে খোল খাই যায়, টেনশ্যনেই নাই একো। এই আৰু পাৰ্কিং, আণ্ডাৰগ্ৰাউণ্ড পাৰ্কিং। মই গ'লোঁ, মই য'ত আছোঁ, মই থকা ঠাইৰ বিল্ডিঙৰ তলৰ এইটো পাৰ্কিং এৰিয়া। ফ্লেটৰ সকলো আৱাসীৰ গাড়ীবিলাক ইয়াতে থাকে, নম্বৰ দিয়া আছে সুন্দৰকৈ, সুন্দৰ পদ্ধতি, কোনো খেলি মেলি নাই গাড়ী ৰখাৰ, নিজৰ ঠাইত নিজে গাড়ী ৰাখে এইবিলাক। ইয়াৰ নিৰাপত্তাৰ দিশটোত সকলোবিলাক বৰ সজাগ। এয়া কানাডাৰ এপাৰ্টমেণ্টৰ ভিতৰত মই সোমাইছোঁ। এপাৰ্টমেণ্টটো আপোনাৰ কিন্তু এনেই নুখুলে, কিন্তু এইটো পটকৈ আপুনি খুলিব নোৱাৰে। আপোনাৰ হাতত যিটো চাবি আছে, সেই চাবিটোহে আপুনি খুলিব পাৰিব। এই চাবিটোৱে খুলি পেলাই মই সোমালোঁ ভিতৰত। এতিয়া ভিতৰলৈ আহিলোঁ, এই আহি পেলাই মই লিফ্ট পালোঁহি। এই লিফ্টত মই সোমালোঁ। এতিয়া ইয়াত চাবিটো লগালেহে আপুনি ওপৰলৈ যাব পাৰিব। এই চাবিটো নহ'লে আপুনি যাব নোৱাৰে। কিন্তু লিফ্ট খুলিলে মই ঘৰত সোমালোঁ। আহি পেলাই গোটেই এৰিয়াটো ধৰক কোনোবা ইয়াৰ বাসিন্দা এজনৰ কোনোবা আলহী আহিছে, আপুনি ঘৰলৈ গৈ পেলাই ইয়াত বহাব পাৰে। সকলো সুবিধা এটা আছে ইয়াত, গোটেইখিনি সুবিধা ইয়াত ৰাখিছে সুন্দৰকৈ। আপুনি ইয়াত বহি পেলাই খোৱা বোৱা কৰিলে, পেলাই বাহিৰত আপুনি কথা বতৰা পাতিলে। এখন চাদৰ ওপৰত, একদম চাদৰ ওপৰত, যিটো ঠাইত আছোঁ সেই ঠাইৰ চাদৰ ওপৰত আপুনি যদি আপোনাৰ কোনোবা আলহী আহে, আপুনি ইয়াত আলহীক বহাব পাৰে। আলহী ইয়াত কথা বতৰা পাতিব পাৰে, কিছু সময় কটাব পাৰে। কটাই পেলাই ইয়াত আপোনাৰ ধৰক এই বাৰ্বিকিউ বনাবও পাৰে। সুন্দৰকৈ বনাই মেলি নিজে খাই বৈ সুন্দৰকৈ ওলাই যাব পাৰে। ইমান সুবিধা, আলহীৰ বহাৰ ব্যৱস্থা সকলোখিনি ইয়াতে আছে। লিফ্টৰ ভিতৰত বস্তু পানী নিবলৈ বেৰত যাতে দাগ নালাগে তাৰ বাবে এনেধৰণৰ কাপোৰ বান্ধি দিয়া হয়। এই কানাডাৰ ঘৰবিলাকত এইটো হৈছে আপোনাৰ এইটো কিটচেনৰ এইটো বাৰ্ণাৰ, কিন্তু বাৰ্ণাৰ মানে এইটো গেছ বাৰ্ণাৰ নহয়, এইটো ইলেক্ট্ৰিকেল বাৰ্ণাৰ। এইটো ইলেক্ট্ৰিকেল বাৰ্ণাৰ, এইটো কাৰেণ্টত চলে। আমাৰ তাত আমি ভাত বনাওঁ গেছৰ আমাৰ ষ্ট'ভত, কিন্তু ইয়াতে ভাত বনাবলগীয়া হৈছে এই কাৰেণ্টৰ ষ্ট'ভত। এইটো চুইচটো দিয়াৰ লগে লগে এইটো জ্বলি গ'ল। এইটো বাৰ্ণাৰ, কিন্তু এইটো বিদ্যুতিক সৰবৰাহত পৰিচালিত হয়। ইয়াত 4টা বাৰ্ণাৰ থাকে, 2টা সৰু বাৰ্ণাৰ আৰু 2টা ডাঙৰ বাৰ্ণাৰ। গতিকে ইয়াত কাৰেণ্টৰ ব্যৱস্থা 24 ঘণ্টাই থাকে। কাৰেণ্ট যোৱা মানে আপোনাৰ পাকঘৰ বন্ধ হোৱা। আৰু ইয়াৰ ওপৰত হৈছে এইটো মাইক্ৰ'ৱেভৰ লগতে থাকে চিমনি, এইটো চিমনি গোটেইটো। আৰু ইয়াৰ তলত থাকে আপোনাৰ এইটো হৈছে গ্ৰিল, আপুনি গ্ৰিল কৰিব পাৰে। ইয়াৰ লগত চব ব্যৱস্থা থাকে। ইয়াত পাকঘৰৰ লগত সংযুক্ত চব ব্যৱস্থা থাকে। এইটো হৈছে আপোনাৰ ফ্ৰিজ, আৰু ইয়াৰ তলত হৈছে ফ্ৰিজাৰ। আৰু এইটো হৈছে আপোনাৰ ডিছ ৱাশ্বাৰ, ৱাশ্বিং মেচিন। এইটো ৱাশ্বিং মেচিনৰ লগত এইটো ড্ৰায়াৰ থাকে ইয়াতে। মানে কি ঠাণ্ডা জেগাটো বৰফ পৰা জেগাৰ কাৰণে এওঁলোকে কাপোৰবিলাক সোনকালে শুকাবলৈ ড্ৰায়াৰ ব্যৱহাৰ কৰিবলগীয়া হয়। গতিকে এইটো আমাতকৈ অকণমান বেলেগ। ইয়াত ৱাশ্বিং মেচিন কাম ড্ৰায়াৰ। আমাৰ তাত ড্ৰায়াৰটো নাথাকে। এইটো টেপত দিন ৰাতি গৰম পানী ওলাই থাকে। তাৰপৰি এই টেপটো ভাঙি পেলাই এনেকৈ উলিয়াই দিব পাৰি। এইটো এনেকৈ উলিয়াই দিব পাৰি। এইটো বস্তু যে আপুনি যেনেকৈ ধৰক এনেকৈ ইয়াতে অলপ চাফা কৰিব পাৰে। এইটো বৰ ডাঙৰ সুবিধা এটা।